নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি অষ্টম শ্ৰেণীৰ বিজ্ঞানৰ চতুৰ্থ অধ্যায় পদাৰ্থ ধাতু আৰু অধাতুৰ বিষয়ে কিছু কথা শিকিম। মই প্ৰথমতে তোমালোকক কওঁ, যিহেতু এইটো আমি ভিডিঅ' বনাই দিছোঁ, গোটেইখিনি কোৱা সম্ভৱ নহয়, তোমালোকে পাঠটো ভালদৰে পঢ়ি ল'বা। এতিয়া পদাৰ্থৰ কিছুমান ধৰ্ম আছে যে কিছুমান পদাৰ্থ আমি আৰু কিছুমান পদাৰ্থৰ লগত আমি পাৰ্থক্য পাওঁ। কেনেকুৱা ধৰণৰ পাৰ্থক্য? যে ভৌতিক ধৰ্ম, ভৌতিক ধৰ্ম কি আছিল? আকাৰ আকৃতি সেইবিলাকক পদাৰ্থ এটা ভৌতিক ধৰ্ম বুলি কোৱা হয়। গতিকে কিছুমান পদাৰ্থ আছে যিবোৰ আমি কোবাই তাক পাতল মিহি ঘাত মানে পাতল পাতলৈ গঢ় দিব পাৰোঁ, সেই ধৰ্মটোক পদাৰ্থৰ ঘাত সহনীয়তা ধৰ্ম বুলি কোৱা হয়, আৰু সেইবিলাকক আমি ধাতু বুলি কওঁ। আনহাতে কিছুমান পদাৰ্থ আছে যাক আমি কোবাই দি তৎক্ষণাতে ভাঙি যায় বা গুৰি হৈ যায়, সেইবিলাক হৈছে অধাতু। উদাহৰণ তোমালোকে গম পোৱা যে তামৰ তাঁৰাডাল যদি আমি কোবাই দিওঁ বা এলুমিনিয়াম যদি কোবাই দিওঁ, সি চেপেটা হৈ যাব। কিন্তু আমি কয়লা টুকুৰা যদি কোবাই দিওঁ, সি গুৰি হৈ যাব। অৰ্থাৎ আমি এনেকৈ গম পাম যে তাম বা লৌ বা এলুমিনিয়াম এইবিলাক কি হ'ব? ধাতু। আনহাতে কয়লা, গন্ধক, গন্ধক মানে ছালফাৰ, এইবিলাক হৈছে অধাতু। ঠিক তেনেদৰে কিছুমান পদাৰ্থক আমি কি কৰোঁ? মিহি তাঁৰলৈ পৰিণত কৰিব পাৰোঁ, সেইবিলাকো হৈছে ধাতুৰ ধৰ্ম। আকৌ কিছুমান আছে যে আমি যেতিয়া সিহঁতক কোবাই দিওঁ, সিহঁতে টিং টিং ৰিং ৰিং শব্দ কৰে, এইটো এটা পদাৰ্থৰ ধৰ্ম, ইয়াক কণাৰ ধৰ্ম বুলি কোৱা হয়, আৰু এইটো থাকে ধাতু। গতিকে আমি কিছুমান গম পাম যে কিছুমান ধৰি লোৱা এখন আমাৰ কাঁহী এখন যদি আমি দিওঁ, এইখন চিকমিকাই উঠায়, এইটো এটা ধাতুৰ ধৰ্ম। গতিকে ধাতু অধাতু ভৌতিক ধৰ্মৰ পাৰ্থক্য হিচাপত যদি আমি চাব যাওঁ যে ধাতুবোৰ কি হয়, চিকমিকীয়া, ঘাতহনীয়, নমনীয়, কণাত, আনহাতে অধাতুবোৰত এই ধৰ্মবোৰ নাথাকে। ইয়াৰ ওপৰতে ভিত্তি কৰি ধাতু আৰু অধাতুৰ আমি পাৰ্থক্য আমি নিৰ্ণয় কৰিব পাৰোঁ। এইখিনি হৈছে ধাতু অধাতুৰ বিষয়ে মৌলিক পাঠ। ইয়াৰ পিছত মই এটা বেলেগ ভিডিঅ'ত পিছৰখিনি আগবাঢ়ি যাম। ৰঙা